রঞ্জনা স্মার্ট চ্যানেলটো আপোনালোকক স্বাগতম জানাইছো আৰু আটাইৰে মংগল কামনা কৰিছো আজি মই আপোনালোকৰ লৈ আহিছো মিল্ক শেক আৰু মিল্ক শেকটো কেনেকে বনাই একদম সিম্পল আৰু যেটো এটো সিজন হৈ আছে ম্যাঙ্গো তো ঘৰতে ঠকা তিনিটা মানে দুই তিনিটা সাধাৰণ বস্তুৰে যিখিনি আপোনাৰ ঘৰতে আছে সেই তেনেকে আপোনালোকে মিল্ক শেকটো বনাই খাব পাৰে একদম মানে শীতল আপোনালোকক মই আপোনাক দেখাই আছো ভিডিওটো চাই লওক একেলগে চাব আৰু মোৰ চেনেলটো যিখিনি নতুন হয় তেওঁলোকে প্লিজ ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰিব আৰু লাইক কমেণ্ট কৰিব নাপাহৰিব আৰু বনাই খাব কেনেকৈ মিল্ক শ্বেক বনাবৰ কাৰণে মেংগো যিহেতু লাগিবই মোৰটা দুটা মেংগো আছিল তাইটো মই কাটি লওঁ আৰু এইটো এটা এইটো মই আপোনালোকক দেখাই লৈছোঁ মেংগো আপোনালোকে দুটা ষ্টাইলত কাটি ল'ব পাৰিব এটা এই চিষ্টেমতো কাটি ল'ব পাৰিব এনেকৈ কাটি এইটো এৰুৱাই দিব এনেকৈ এৰুৱাই দিব এৰুৱাই লৈ আৰু গোটেইখিনি মেংগো আমখিনি মই কাটি লৈ কেনে মই গ্ৰাইণ্ডাৰ ইয়াতে দিম গ্ৰাইণ্ড কৰি লৈ গোটেইখিনি মিক্সিত দি লওঁ গোটেই এইখিনিও দি দিম একেলগে ইয়াতে স্পুন এখনেৰে মই এনেকৈ এৰুৱাই লওঁ আৰু প্লাছ এইটোও কাটি লওঁ কাটি গোটেইখিনি মই ইয়াতে গ্ৰাইণ্ড কৰিম আৰু লাগিব মোক গাখীৰ গাখীৰ মই দুকাপ লাগিব নে একাপ লাগিব আপোনালোকক দেখাই আছোঁ কিন্তু মই একাপ ৰেডি কৰি ৰাখিছোঁ আৰু একাপ চেনি ৰাখিছোঁ গতিকে মই আপোনালোকক ভিডিঅ'টো একেবাৰে দেখাই আছোঁ এইখিনি পকা আম হ'লে আৰু মিঠা আম হ'লে বেছি ভাল হয় টেঙা আম হ'লে চেনিটো অকণমান এডজাষ্টটো আনিব যদিও বেছি বহুত টেঙা হ'লে ভাল নালাগিব সোৱাদটো আৰু তুলসী পাত যদি থাকে ঘৰত নহ'লে ৰোজবেৰীও দিব পাৰে কিন্তু তুলসী পাত থাকিলে তুলসী পাতো দিব পাৰে পদিনা দিব পাৰে এতিয়া মই গ্ৰাইণ্ডাৰ এটাত আমখিনি উলিয়াই ল'ম স্পুন এখনেৰে উলিয়াই ল'ম আৰু গোটেইখিনি আম উলিয়াই লোৱাৰ পিছত এনেকৈ উলিয়াই দিব আপোনালোকে তেনেকৈ টুকুৰা টুকুৰিকৈ কাটিলেও হ'ব আৰু মই এটা আম দিছোঁ আৰু এইটো যে আমঠুটো এইটো পিছত আৰামছে খাব পাৰিম ইয়াক থৈ দিওঁ আৰু এতিয়া ইয়াতে মই এড কৰিম এইখিনি মোৰ আম ওলাইছে মই এটা আম দিছোঁ গোটেইখিনি দিয়া নাই আৰু গাখীৰ মই একাপ এড কৰিছোঁ ইয়াতে আপোনালোকে যদি ভাবে মানুহ বেছি আছে আপোনালোকে নিজৰ অনুযায়ী মানে যিমানখিনি পৰিমাণ প্ৰয়োজন সেইখিনি বনাই ল'ব দুকাপ গাখীৰ দিব পাৰে তেতিয়াহ'লে আমো অকণমান বেছিকৈ দিব প্লাছ চেনি মোৰ আমটো মিঠা অৱশ্যে সেইকাৰণে মই ফুল একাপ চেনি আছে কিন্তু মই দিয়া নাই গোটেইখিনি মই চুগাৰটো অলপ মেইনটেইন কৰোঁ কাৰণে এইটো অকণমান কমাই ৰাখিছোঁ সেইকাৰণে আৰু এইখিনিত ইয়াতে মই আইচ দিম আপোনালোকৰ ঘৰত যদি তুলসী পাত থাকে তুলসী বা পদিনা পদিনা দিব পাৰে আৰু নহ'লে আপোনালোকে ইয়াতে ৰোজবেৰী পালে ৰোজবেৰী এড কৰিব পাৰে আৰু মই আইচ আছিল মই আইচ তিনি টুকুৰা এড কৰিম কাৰণ বহুত ঠাণ্ডা হৈ আছে আইচটো আৰু মোৰ গাখীৰখিনিও যিহেতু নৰ্মেল টেম্পাৰেচাৰতে আছে আৰু আৰু কি কয় এইটো হেৰিকেইটা আমকেইটাও মোৰ ঠাণ্ডা সেইকাৰণে মই আইচ কমকৈ ইউজ কৰিছোঁ আপোনালোকে যদি ঠাণ্ডা খাব বেছি ভাল পায় এটা লৈ ল'ব পাৰে এতিয়া মই এইখিনি গ্ৰাইণ্ড কৰিম আৰু আপোনালোকক দেখাই আছোঁ এইফালে মোৰ হৈ গৈছে গ্ৰাইণ্ড কৰা এয়া ধুনীয়াকৈ হৈছে আৰু অকণমান অকণমান ভালদৰে এনেকৈ মিক্স কৰি দিব চেনিটো মানে কি ধুনীয়া হ'ব মিহি হ'ব এয়া মোৰ মিহি হৈছে ধুনীয়াকৈ এতিয়া মই এইখিনি আপোনালোকক চাৰ্ভ কৰি দেখাই আছোঁ শ্বেক ৰেডি হৈ গৈছে এয়া ধুনীয়া হৈছে আৰু গাৰ্নিছৰ কাৰণে মই ইয়াতে তুলসী পাত লৈছোঁ আপোনালোকেও ল'ব পাৰে বা আন কিবা মেংগোও ল'ব পাৰে মই তুলসী পাত লৈ লৈছোঁ তো ফ্ৰেণ্ডছ মোৰ মেংগো শ্বেক ৰেডি হৈ গ'ল আৰু আপোনালোকক ছাৰ্ভ কৰি দেখুৱালোঁ কেনেকুৱা পালে জনাব নেক্সট এটা ভিডিঅ'লৈ পুনৰ আহিম তেতিয়ালৈকে বাই